নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মঞ্চলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল এফালে সীমান্তত উত্তেজনা পাকিস্তানৰ পৰা সন্ত্ৰাসবাদী প্ৰেৰণ কৰিছে ভাৰতলৈ আৰু জম্মু কাশ্মীৰৰ অনন্তনাগকে ধৰি বিভিন্ন প্ৰান্তত কি অৱস্থা বৰ্তমান আপোনালোকে জানে সেই সন্ত্ৰাসবাদীয়ে পাকিস্তানৰ সা সুবিধা লৈ পাকিস্তান চৰকাৰ আই এছ আই পাকিস্তান সেনাবাহিনীৰ সা সুবিধা লৈ ভাৰতত প্ৰৱেশ কৰি ভাৰতীয় সেনাৰ ওপৰত আক্ৰমণ চলালে আৰু আক্ৰমণ প্ৰতি আক্ৰমণত ভাৰতৰ সেনা জোৱান আৰক্ষী শ্বহীদ হ'ল ইতিমধ্যে দুটা সন্ত্ৰাসবাদীক নিহত কৰিবলৈ সক্ষম হৈছে কিন্তু এটা সন্ত্ৰাসবাদী পলাতক সেই সন্ত্ৰাসবাদীটোকো বিচাৰি হয়তো আৰক্ষীয়ে বা সেনাবাহিনীয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব কিন্তু এই সকলোবোৰৰ মাজতে এই অস্থিৰতাৰ মাজতে প্ৰশ্ন উত্থাপন হৈছে যে ভাৰতবৰ্ষৰ প্ৰতি পাকিস্তানৰ ঈৰ্ষা হৈছে নেকি পাকিস্তানৰ যি চৰিত্ৰ সেয়া আকৌ এবাৰ সন্মুখলৈ আহিছে তেওঁলোকৰ মুখাৰ আৰু মুখ সন্মুখলৈ আহিছে ইতিমধ্যে ভাৰতীয় সেনাবাহিনীয়ে সংবাদমেল পাতি কৈছে যে এই সন্ত্ৰাসবাদী কাৰ্যকলাপবোৰ আকৌ এবাৰ আৰম্ভ হৈছে একমাত্ৰ পাকিস্তান চৰকাৰৰ পৃষ্ঠপোষকতাত আই এছ আইৰ পৃষ্ঠপোষকতাত পাকিস্তান সেনাৰ পৃষ্ঠপোষকতাত জানি বুজি তেওঁলোকে কৰিছে এইবোৰ কাম কাৰণ শেহতীয়াকৈ আমি জানো যে G20 সন্মিলনেই হওক বা প্ৰতিটো ক্ষেত্ৰতেই হওক ভাৰতে সকলোতে সফল হৈছে আৰু ভাৰতৰ এই সফলতাত ঈৰ্ষান্বিত হৈ পৰিছে হিংসা হৈছে পাকিস্তানৰ চিৰবৈৰী পাকিস্তান আৰু সেই চিৰবৈৰী পাকিস্তান কিন্তু এতিয়া ভাৰতৰ বিৰুদ্ধে কুৎসা ৰচনা কৰাতেই সীমাবদ্ধ থকা নাই পৰৱৰ্তী সময়ত পাকিস্তানে নিজৰ পৰমাণু শক্তি বৃদ্ধিৰ বাবে যিখিনি পৰিকল্পনা কৰিছে সেই পৰিকল্পনাটো এতিয়া আগভাগ লৈছে পাকিস্তানৰ পৰমাণু শক্তি এতিয়া বৃদ্ধি পাইছে কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যুদ্ধ কৰি ভালপোৱা দেশখন নিজে ঋণগ্ৰস্ততাত ডুবি আছে যুদ্ধ কৰি ভালপোৱা দেশখনত দুৰ্ভিক্ষতাই চানি ধৰিছে মানুহৰ হাহাকাৰ অৱস্থা পাকিস্তানৰ খাবলৈ ভাতমুঠি নাই অন্ন নাই দৰিদ্ৰতাৰে কুঙা হৈ পৰিছে পাকিস্তান আৰু সেই পাকিস্তানেই ঋণগ্ৰস্ততাত ডুবি থকাৰ মাজতো পৰমাণু শক্তি বৃদ্ধি কৰাত কিন্তু কৃপণালী কৰা নাই ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰাত কিন্তু কৃপণালী কৰা নাই ভাৰতবৰ্ষৰ বিৰুদ্ধে সন্ত্ৰাসবাদীক ব্যৱহাৰ কৰিয়ে আছে বিভিন্ন কূটকৌশল ৰচনা কৰিয়ে আছে আৰু সেই পাকিস্তানে এতিয়া নিজৰ পৰমাণু শক্তি বৃদ্ধিৰ বাবে সকলো ধৰণৰ ধন তাত বিনিয়োগ কৰিছে মানে এফালে ঋণগ্ৰস্ততা দেশখনৰ জনসাধাৰণ দৰিদ্ৰতাত কোঙা হৈছে দুৰ্ভিক্ষ পাকিস্তানত তাৰ মাজত কিন্তু তেওঁলোকে চৰকাৰখনে ধনবোৰ বিনিয়োগ কৰিছে পৰমাণু অস্ত্ৰ নিৰ্মাণত মানে যুদ্ধহে লাগে তেওঁলোকক মানুহৰ জীৱন নালাগে মানুহক ধ্বংস কৰাটোহে তেওঁলোকে বিচাৰিছে মানুহৰ জীৱন তেওঁলোকক নালাগে আৰু পৰমাণু শক্তি এনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰিবলৈ আগবাঢ়িছে যি পৰমাণু শক্তিৰ জৰিয়তে আগন্তুক দিনত 2024-25ৰ ভিতৰত পাকিস্তানত পৰমাণু শক্তিৰ ভাণ্ডাৰ হ'বগৈ 200টা এতিয়াৰ যদি সংখ্যাটো চাওঁ বৰ্তমান পাকিস্তানৰ হাতত কিমান পৰমাণু শক্তি আছে বৰ্তমান পাকিস্তানৰ হাতত আছে 170টা পৰমাণু অস্ত্ৰ 170টা পৰমাণু অস্ত্ৰ আছে আৰু আগন্তুক দিনত 2025ৰ ভিতৰত সেই 170টা পৰমাণু অস্ত্ৰ 200টালৈ বৃদ্ধি কৰা হ'ব আৰু এই 200টা পৰমাণু অস্ত্ৰৰ সহায়ত চাগে হয়তো ভাৰতবৰ্ষ বা তেনেকুৱা ধৰণৰ যিকোনো তেওঁলোকৰ শত্ৰু দেশক টাৰ্গেট কৰা হ'ব হয়তো ভয় ভাবুকি দিয়া হ'ব আমাৰ লগত যুঁজি নল'বি বুলি যুদ্ধবাজ পাকিস্তান যুদ্ধই যাৰ জীৱন ৰক্তপিপাসু বুলি ক'লেও ভুল নহ'ব হয়তো আৰু সেই পাকিস্তানে ভাৰতৰ বিৰুদ্ধে কিমান কি ষড়যন্ত্ৰ ৰচনা কৰা নাই মাৰ্কিন পৰমাণু বিজ্ঞানীসকলে গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে তেওঁলোকে কৈছে পাকিস্তানে যি কৰি আছে সেয়া বৰ এটা ভাল নহয় দেশখনত খাবলৈ ভাতমুঠি নাই সামগ্ৰীৰ জুই চাই দাম তাৰপাছতো পাকিস্তানৰ চৰকাৰে ইমান বেয়া বেয়া কাম কৰি আছে পৰমাণু শক্তিৰ ওপৰত কিয় গুৰুত্ব দি আছে ইমান পাকিস্তানে আগন্তুক দিনত বিশ্ব কঁপোৱাৰ কিবা পৰিকল্পনা কৰিছে নেকি ভাৰতবৰ্ষৰ দৰে চুবুৰীয়া দেশত আতংক বিয়পোৱাৰ বাবে এইবোৰ কুৎসা ৰচনা কৰি আছে নেকি মাৰ্কিন পৰমাণু বিজ্ঞানীসকলে এটা গৱেষণা চলাইছিল 1999 চনতে 1999 চনত যি গৱেষণা চলাইছিল তেতিয়া অনুমান কৰা হৈছিল যে পাকিস্তানে হয়তো নিজৰ পৰমাণু অস্ত্ৰ 2019-20-21 এই চনকেইটাৰ ভিতৰত হয়তো খুব বেছি 90টামান কৰিব পাৰিব কাৰণ তেতিয়াই পৰমাণু শক্তিৰ আপোনালোকে জানে উদ্ভাৱন হৈছিল ভাৰতে যেতিয়া পৰমাণু শক্তি পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰিছিল তাৰ ঠিক পাছতেই পাকিস্তানেও পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰিছিল আৰু সেই সময়তেই মাৰ্কিন গৱেষণা সংস্থা বিশেষকৈ মাৰ্কিন যি পৰমাণু বিজ্ঞানীসকল আছে তেওঁলোকে সম্ভাৱনা ব্যক্ত কৰিছিল যে 2019-2021-22ৰ ভিতৰতো পাকিস্তানৰ খুব বেছি হ'বগৈ 90টা পৰমাণু অস্ত্ৰ কিন্তু সেই সকলো ধাৰণাক অমূলক প্ৰতিপন্ন কৰিলে সেই সকলো সম্ভাৱনাক একাষৰীয়া কৰি তেওঁলোকৰ 90টাতে সীমাবদ্ধ হৈ নাথাকিল পাকিস্তানৰ বৰ্তমান পৰমাণু শক্তি
বা পরমাণু অস্ত্র 170টালে বৃদ্ধি পাবে যেটা কোনেও কল্পনা করা নাছিল যে পাকিস্তানে ইমান কম দিনের ভিতরতে 170টা পরমাণু অস্ত্র হাজু করিব বা তৈয়ার করিব আর সেই 170টা পরমাণু অস্ত্র এইকেইদিনত এতিয়ালৈকে আছে 2023 চনত কিন্তু 2025ৰ ভিতৰত 200টালে বৃদ্ধি কৰিবলৈ আগবাঢ়িছে মানে নিজৰ কাৰখানাত নিজৰ উৎপাদন ক্ষেত্ৰত পৰমাণু অস্ত্ৰৰ নিৰ্মাণ কৰি আছে পাকিস্তানে অহৰহ তাত মানুহ নিয়োগ কৰি আছে মানুহৰ জনসাধাৰণৰ পাকিস্তানৰ জনসাধাৰণৰ যিমানে দুৰ্ভিক্ষ নহওক কিয় তেওঁলোকৰ কিন্তু মূল লক্ষ্য সেই পৰমাণু অস্ত্ৰতহে ইতিমধ্যে পাকিস্তানৰ বহু লোকে ভাৰতৰ প্ৰশংসাটো গদগদ হৈ পৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাৰতবৰ্ষৰ প্ৰশংসা কৰিছিল ইমৰান খানে আৰু সেই পাকিস্তানত এতিয়া নতুন চৰকাৰখনে কুৎসা ৰচনা কিন্তু পূৰ্ণ গতিত আগৰ নিচিনাকৈ আৰম্ভ কৰি দিছে পাকিস্তানৰ জনসাধাৰণৰ হয়তো ক'ৰবাত ভাল ভাৱ আছে বন্ধু ভাৱাপন্ন হিচাপত থাকিব বিচাৰে পাকিস্তানৰ জনসাধাৰণে হয়তো বিচাৰে যে ভাৰতৰ দৰে দেশখনৰ উন্নতি হওক কিন্তু পাকিস্তানৰ চৰকাৰ সেনাবাহিনী আৰু ISI সেইটো হ'বলৈ নিদিয়ে তেওঁলোকে মানুহ মৰি যাওক মানুহে খাবলৈ নাপাওক তেওঁলোকৰ জাতিপ্ৰেম নাই তেওঁলোকৰ দেশপ্ৰেম নাই তেওঁলোকৰ আছে কেৱল ভাৰতবৰ্ষৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰাৰ চিন্তা ভাৰতবৰ্ষৰ বিৰুদ্ধে তেওঁলোকে ষড়যন্ত্ৰ ৰচনা কৰিব লাগে ভাৰতবৰ্ষৰ বেয়া কৰিব লাগে সেইটোৱেই মূল উদ্দেশ্য এয়াই হৈছে পাকিস্তানী আৰু সেয়েহে পাকিস্তানীয়ে আকৌ এবাৰ সীমান্ত উত্তেজনাময় পৰিৱেশৰ সৃষ্টি কৰি আছে আৰু সমান্তৰালভাৱে তেওঁলোকে পৰমাণু অস্ত্ৰ নিৰ্মাণ কৰি আছে সকলো উদ্বিগ্ন এতিয়া আনকি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰমাণু বিজ্ঞানীসকলো উদ্বিগ্ন তেওঁলোকে গভীৰ চিন্তা এই ক্ষেত্ৰত ব্যক্ত কৰিছে আৰু আগন্তুক দিনত ই যে এটা বৰ ভাল দিশ নহ'ব ই সমগ্ৰ মানৱ জাতিৰ বাবে যে এটা বেয়া দিশ হ'ব সেইটো প্ৰতিপন্ন হ'ব বুলি মাৰ্কিন পৰমাণু বিজ্ঞানীসকলে কৈছে আৰু বিশেষকৈ ভাৰতবৰ্ষক শত্ৰু বুলি জ্ঞান কৰে যিহেতু পাকিস্তানে ভাৰতবৰ্ষৰ বাবেও ই বৰ ভাল এটা নহ'ব বুলি পাকিস্তানৰ এই সমগ্ৰ কাৰ্যকলাপক সমালোচনা কৰিছে মাৰ্কিন পৰমাণু বিজ্ঞানীসকলে এইখিনি তথ্য আপোনালোকক দিয়া প্ৰয়োজন আছিল সেইকাৰণে আপোনালোকৰ বাবে আহিলোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে কিছু নতুন তথ্য পাইছে আৰু এই চিন্তাৰে ভৰা সময়খিনিত উদ্বিগ্নতাৰে ভৰা সময়খিনিত আমি সকলোৱে মাত্ৰ প্ৰাৰ্থনা কৰিছোঁ যাতে কোনো ধৰণৰ কাল অমানিশা কাৰোলৈ নাহে কোনো কুৎসা ৰচনা কৰা দেশে যাতে নিজৰ এই পাপিষ্ঠ মনলৈ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সফল হ'ব নোৱাৰে সেইটোৱে কামনা কৰিছোঁ ধন্যবাদ